সেউজীয়া আলিৰ নক্সা। ঘন অৰণ্যৰ মাজত তুমি কি বিচাৰি ফুৰা প্ৰাৰ্থনা? সেউজীয়া আলিৰ নক্সা নে তোমাৰ পৰা মোলৈ আৰু মোৰ পৰা তোমালৈ সৃষ্টি হৈ ৰৈ যোৱা সেই স্মৃতিৰ সৰাপাতবিলাক। প্ৰাৰ্থনা, তুমি দুখত কাতৰ নহবা অথবা ৰিঙিয়াই নামাতিবা সেই সেউজ বুলিয়া হাঁহিবোৰক। চোৱা প্ৰাৰ্থনা, তুমি এচেৰেঙা ৰ'দৰ পোহৰত বিলীন হৈছিলা, সেয়া যি সত্য। তুমি শব্দৰ স্পৰ্শৰে জোনাক বিচাৰি যাত্ৰাৰ পথ নিকা কৰিছিলা, সেয়াও যি সত্য। তুমি নাট্যকাব্য সংলাপৰ সোৱাদ দিছিলা আৰু মই ছন্দহীন মনৰ মাজত তোমাৰ আলোকচিত্ৰক অংকন কৰিছিলোঁ। তুমি বাৰ্ধক্যজনিত ভাষাৰে মোৰ লালায়িত মনত শব্দালংকাৰ ঢালি দিছিলা আৰু মই কাণ পাতি শুনিছিলোঁ। তুমি সম্প্ৰীতিৰ কথা কৈছিলা অহৰহ। তুমি পৰিৱৰ্তন বিচাৰিছিলা ফুটপাথ কিম্বা ৰাজপথৰ, আন্ধাৰ কিম্বা পোহৰৰ, সমাজ অথবা জাত পাতৰ। চোৱা প্ৰাৰ্থনা, সময়ে সকলো সলনি কৰিব। পদূলিত এদিন হাত চাপৰি বাজিব, শিলোৱা এন্ধাৰতো পোহৰ পৰিব। ক্ৰমশঃ আহত হোৱা হৃদয়খন পুনৰবাৰ জি উঠিব।